আনেক ব্রেকিং নিউজ, নগাঁওর আবর্ত ভবনত পুনৰ উপস্থিত হয়েছে সিবিআইৰ এটা দল। পুৱাৰ ভাগত চাৰিজনীয়া এটা সিবিআইৰ দল উপস্থিত হয়েছে নগাঁওত। প্রয়াত জোনমনি ৰাভাৰ মৃত্যুৰ তদন্তৰ সময়ৰ পৰা নগাঁও আবর্ত ভবনত অস্থায়ী কাৰ্যালয় পাতিছিল সিবিআইৰ এটা দলে। অৱশ্যে কিয় পুনৰ নগাঁও আবর্ত ভবনত বাহৰ পাতিছে সিবিআইৰ দলটোৱে সেয়া স্পষ্ট হোৱা নাই। জোনমনি ৰাভাৰ দুৰ্ঘটনাৰ তদন্তৰ বাবে সিবিআইৰ দলটো আকৌ আহিছে। জোনমনি ৰাভাৰ দুৰ্ঘটনা সম্পৰ্কত আজি চাৰ্জশ্বীট দাখিল কৰিব সিবিআইয়ে। ডাঙৰ খবৰ এই মুহূৰ্তত আমি জনাবলৈ যত্নপৰ হৈ গৈছোঁ আপোনাক। নগাঁৱৰ আৱৰ্ত ভৱনত পুনৰ উপস্থিত হৈছে সিবিআইৰ এটা দল। পুৱাৰ ভাগত চাৰিজনীয়া এটা সিবিআইৰ দল উপস্থিত হৈছে নগাঁৱত। আমি পোনপটীয়া সম্প্ৰচাৰ ভাষ্য আগবঢ়াইছোঁ। एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल हो गई थी पहले, लगभग एक महीना पहले। तीन केस में हमने कल दाखिल कर दिया। आज आप लोग कहीं से चले गए? अभी वापस जाना है मैंने। अभी आप लोगों ने तीन केस में जो आप लोगों ने दाखिल किया, कुछ बोल सकते हैं क्या? नहीं, कुछ नहीं, वो कोर्ट का मामला है अभी। हाँ। वो उस पे कुछ नहीं है, वो आप वहीं से पता करिए। নিশ্চয় নিশ্চয়, এটা ডাঙৰ ব্ৰেকিং নিউজ যে সিবিআই ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে। আপুনি নিউজ এদিন অসম নৰ্চৰ দৰ্শকসকলক জনাইছো কৃপাঞ্জল, ইতিমধ্যে আপুনি জনাব পাৰিছে সিবিআই চাৰ্জশ্বীট দাখিল কৰিছে জোনমনি ৰাভাৰ যি মৃত্যুৰ ৰহস্য সেয়া ভেদ হৈছে। তেওঁলোকে বৰ্তমান জনা নাই। ইতিমধ্যে চিজিএম কোৰ্টত, নগাঁও চিজিএম কোৰ্টত তিনিখনকৈ অভিযোগনামা, তিনিখনকৈ চাৰ্জশ্বীট দাখিল কৰা হৈছে। এই মুহূৰ্তত বিগ ব্ৰেকিং নিউজ। আমি নিউজ এদিন অসম নৰ্চৰ দৰ্শকসকলক জনাবলৈ অনুৰোধ কৰিছো যে সিবিআই ইতিমধ্যে চাৰ্জশ্বীট দাখিল কৰিছে আৰু নগাঁৱৰ পৰা সিবিআই দলে ইয়াৰ পৰা বিদায় মাগিছে। মই দেখুৱাইছো নগাঁৱৰ পৰা সিবিআই দল আঁতৰি গৈছে, ইয়াত যি তদন্ত সামৰি আঁতৰি গৈছে, আৰু চিজিএম কোৰ্টত যি চাৰ্জশ্বীট দাখিল কৰিব লগা আছিলে জোনমনি ৰাভাৰ মৃত্যুৰ ৰহস্য ভেদ কৰিছে সিবিআই, চিজিএম কোৰ্টত সম্পূৰ্ণৰূপে চাৰ্জশ্বীট দাখিল কৰা হৈছে। তিনিখনকৈ চাৰ্জশ্বীট দাখিল কৰা হৈছে। এতিয়া বল কোৰ্টত ন্যায়ালয়ে আদালতে জনাব যে কোন দোষী আছিলে, কিয় জোনমনি ৰাভাৰ মৃত্যু হৈছিলে, কেনেকৈ মৃত্যু হৈছিলে, আত্মহত্যা, হত্যা নে এটা দুর্ঘটনা, এই সকলো বিষয় স্পষ্ট হব সিবিআইৰ তদন্তৰ প্ৰতিবেদনত। ইতিমধ্যে সিবিআই তদন্তৰ প্ৰতিবেদন দাখিল কৰিছে নগাঁৱৰ যি সত্ৰ ন্যায়াধীশৰ আদালতত। বৰ্তমান সিবিআই তদন্তৰ প্ৰতিবেদন দাখিল কৰিছে আৰু আমি জনাব পাৰো নিউজ দিনৰ দৰ্শকসকলক যে সিবিআই যি জোনমনি ৰাভাৰ যি মৃত্যুৰ গোচৰক লৈ যি এক চাঞ্চল্য আছিলে, যি এক ৰহস্য আছিলে, ইতিমধ্যে সিবিআই সেই ৰহস্য ভেদ কৰিছে আৰু সিবিআইয়ে চাৰ্জশ্বীট দাখিল কৰিছে নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত। কৃপাঞ্জল, আৰু ইতিমধ্যে নীলোৎপল বৰা, আমি কেইবাটাও তেওঁৰ ভাষ্য ইতিমধ্যে শুনিবলৈ পালো যে তেওঁলোকে ইয়াৰ পাছত আৰু অভিযান নচলায়, এয়া তেওঁলোকৰ শেষ অভিযান। এই অভিযোগনামাই গোটেইখিনি কথা স্পষ্ট কৰিব বুলি আমি কিয় অংশ শুনিবলৈ পালো সেইখিনি আমি ফহিয়া আপোনাৰ পৰা জানিব বিচাৰিছো। তাৰ আগতো তেওঁ কি কি ক'লে, আটাইখিনি কথা জানিব পৰা যাবনে নীলোৎপল বৰা? নিশ্চয় নিশ্চয়, তেওঁ কৈছিল যে যি আছিলে, যি কৰিব লগা আছিলে চিবিআইৰে, চিবিআই যিখিনি কাম কৰিবলৈ তেওঁলোকক দায়িত্ব দিয়া হৈছিলে, সেই তদন্ত তেওঁলোকে কৰিলে। তেওঁলোকে তদন্তৰ, তেওঁলোকে সকলো ৰিপৰ্ট, তেওঁলোকে যি প্ৰতিবেদন আছিলে সেয়া চিজিএম কোৰ্টত ছাবমিট কৰিছোঁ বুলি তেওঁলোকে কৈছে। সেই বিষয়ে কৈছে যে তেওঁলোকে সংবাদ মাধ্যমক নজনায় কোন দোষী কোন নিৰ্দোষী সেয়া তেওঁলোকে আদালতক জনাব। আদালতক ইতিমধ্যে জনাইছে, আদালতে ইয়াৰ ওপৰত পৰৱৰ্তী সময়ত শুনানি গ্ৰহণ কৰিব। কিন্তু যি কথা আছিলে, আমি আমাৰ নিউজ এদিন অসম নৰ্থ ইষ্টৰ ব্ৰেকিঙত আমি আপলোড যি আপগ্ৰেড কৰিবলৈ আমি ৰাইজক জনাবলৈ অনুৰোধ কৰিম যে ইতিমধ্যে নগাঁও জিলা সত্ৰ ন্যায়াধীশৰ আদালতত নগাঁও চিজিএম কোৰ্টত ইতিমধ্যে চিবিআইয়ে তিনিখনকৈ চাৰ্জশ্বীট দাখিল কৰিছে আৰু জোনমনি ৰাভাৰ যি তদন্তৰ যি প্ৰক্ৰিয়া আছিলে সেয়া শেষ হৈছে। নগাঁৱত চিবিআইৰ যি কাম আছিলে সেয়া শেষ সম্পূৰ্ণ হৈছে আৰু ইয়াৰ পৰা বৰ্তমান চিবিআইৰ দল দিল্লীলৈ উভতি যাব। কৃপাঞ্জল, নিশ্চয় নীলোৎপল বৰা, অতিকৈ গুৰুত্বপূৰ্ণ বিষয় আপুনি এই মুহূৰ্তত উপস্থাপন কৰিছে। কাৰণ জোনমনি ৰাভাৰ সেই বিষয়টোক লৈ তেওঁক হত্যা কৰা হৈছিল নে আত্মহত্যা কৰা হৈছিল, লখিমপুৰৰ পৰা যিটো যোগসূত্ৰ আছে এতিয়ালৈকে মূল অভিযুক্ত কেইগৰাকীক ধৰিব পৰা হোৱা নাই অসম আৰক্ষীয়ে। গতিকে বিষয়টোৰ সংক্ৰান্তত যেতিয়া আপুনি জনাইছে তিনিখনকৈ যদি অভিযোগনামা দাখিল কৰা হয়, সেই তিনিখন অভিযোগনামাত যাৰ যাৰ নাম সন্নিৱিষ্ট হ'ব আটাইকেইগৰাকী স্বাভাৱিকতে ৰঙাঘৰৰ আলহী হ'ব। নীলোৎপল বৰা, নিশ্চয়কৈ নিশ্চয়কৈ, ইতিমধ্যে যিহেতু চিজিএম কোৰ্টত তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিছে, গতিকে এতিয়া আদালতে সেইসকল লোকলৈ চমন পঠিয়াব যিসকলৰ নাম তেওঁলোকে যি চাৰ্জশ্বীটত দাখিল কৰিছে তেওঁলোকক আদালতে সোধা পোছা কৰিব। তাৰপিছত তাৰ ওপৰত আদালতে ৰায় প্ৰদান কৰিব কোন দোষী কোন নিৰ্দোষী, এই বিষয়সমূহ স্পষ্ট হ'ব। কিন্তু চিবিআইৰ তদন্ত প্ৰক্ৰিয়াক যি লেহেমীয়া হোৱাৰ কথা কৈছিলে বা চিবিআইৰ তদন্ত প্ৰক্ৰিয়া বহুদিন স্থবিৰ হৈ পৰাৰ কথা কৈছিলে, এই যিসমূহ অভিযোগ উত্থাপন হৈছিলে সেইসমূহ অভিযোগৰ আজি অন্ত পৰিছে। আজি চিবিআই ইতিমধ্যে কৈছে যে যোৱাকালি, আজি নহয় যোৱাকালিয়ে ইতিমধ্যে চিজিএম কোৰ্টত চিবিআইয়ে যি চাৰ্জশ্বীট দাখিল কৰিছে। আজি চিবিআইৰ দলটো বৰ্তমান আঁতৰি গৈছে, ইয়াৰ পৰা আমি ওলাই যোৱাৰ দৃশ্যাংশ দেখুৱালোঁ। নগাঁৱত যি তেওঁলোকৰ তদন্তৰ কাম আছিল, নগাঁৱত যি অস্থায়ী কাৰ্যালয় আছিল চিবিআইৰ, সেই অস্থায়ী কাৰ্যালয়ৰ কামো শেষ হৈছে। এতিয়াৰ পৰা
নগাঁও আবর্তভাবে সিবিআই দল নাথাকে, সিবিআই ইয়ার তদন্ত প্রক্রিয়া সম্পূর্ণ সামরি দিল্লী উভতি গেছে, আর সিবিআই যে গোচর যে তদন্ত আসলে সেই তদন্তর প্রতিবেদন ইতিমধ্যে নীলোৎপল বৰা সমান্তরালক প্রাসঙ্গিক হয়েছে। এটা মাতৃর প্রসঙ্গ তো প্রায় আমি মাঝে সময় দর্শকক দেখাই আছো যে মাতৃক এতালেকে কোনো খবর লওয়া নাই, মাতৃর অবস্থার কোনো বুঝ লওয়া নাই, মাতৃগার বিষয়ে যদি আপনার হাতত কিনা তথ্য আছে এই প্রাসঙ্গিকতাতে আমি এবার জানি লোব বিচারিছো নীলোৎপল। নিশ্চয় নিশ্চয় কৃপাঞ্জল, যি জুনমণির আভার যে রহস্যজনক মৃত্যু সেই মৃত্যু যথেষ্ট সুমিত্রার আভার অসহনীয় আসলে, কারণ যেহেতু একমাত্র কন্যা জুনমণির আভার, সুমিত্রার আভার একমাত্র কন্যা জুনমণির আভার মৃত্যুর পিছত জুনমণির আভার যে জ্যেষ্ঠ ভাতৃ আসলে, জ্যেষ্ঠ ভাতৃরও কিন্তু মৃত্যু হয়েছিল, গতি দুইগী সন্তান হেরাই পড়ার পিছনে মাতৃ স্বাভাবিকতে যথেষ্ট অসুস্থ হয়ে পড়েছে, আর বর্তমান কোনো খবর অবস্থার বুঝ নোলার কথা কৈছে, সেয়া অভিযোগ উত্থাপন হয়েছে। কিন্তু একটা কথা কোব লাগবে যে আজি হয়তো মাতৃকে এই খবর আমার নিউজ নর্থইস্টে পাব যে সিজিএম কোর্টে ইতিমধ্যে জুনমণি রাভার মৃত্যু প্রতিবেদন দাখিল করা হয়েছে, যে চার্জশিট দাখিল করেছে, তিনখনক চার্জশিট সিবিআই দাখিল করেছে, সিজিএম কোর্টর ইতিমধ্যে কাক দোষী পাইছে কাক নির্দোষী পাইছে এই বিষয়ে জানাই দিছে, গতি এটা আদালতে জানাব জুনমণি রাভার মাতৃক যে প্রকৃত এই ঘটনাটা কি সংঘটিত হয়েছে, জুনমণি রাভাই সচাকে কোনোবা হত্যা করা করেছিল নাকি, না জুনমণি রাভাই আত্মহত্যা করেছিল, নে জুনমণি রাভাই যি দুর্ঘটনাত পতিত হয়ে মৃত্যু খাবতে লৈছিল, এই সমগ্র বিষয় স্পষ্ট হব আর বহু কথা ইয়ার জড়িত হয়ে আছে। আমি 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 অকনমান সময় আপনার লাইনত রাখি সেই ভাষ্যটা আগবাব বিচার যেটার আমি আধা শুনবলে পালো, সেইখিন সম্পূর্ণরূপে এবার দর্শকলে আগবাব বিচার যে সিবিআইর টিমটে কি মন্তব্য করলে আবর্ত ভবন ত্যাগ করার সময়ত আগবাইছো সেই ভাষ্যটো। কেসে হমনে ফাইনাল রিপোর্ট যে হ্যাঁ সিজিএম কোর্ট নগাঁও মে কল দাখিল কর দি হ্যাঁ কল ফাইনাল রিপোর্ট কল তিনো কেসো মে দাখিল কর দিয়া হ্যাঁ বাকি আপ প্লিজ ওহাঁ সে কিজিয়ে আপ আবি আবি আপ লোগ আজ ভি কোই আবি তো ইনকোয়ারি নেহি হোগা নেহি ও আবি দেখেঙ্গে ফার্দার জো ভি হোগা লেকিন আবি কোর্ট মে একবার হমনে ফাইনাল রিপোর্ট সাবমিট কর দিয়া হ্যাঁ তিনো কেসো মে গুয়াহাটি নগাঁও সিজিএম কোর্ট মে নগাঁও সিজিএম কোর্ট নগাঁও মে আজ কাহিন কি আপ লোগ নেহি আজ ওয়াপিস যা রহে হ্যাঁ আর কি एक केस पहले हो रखा है, एक केस लखीमपुर का था, उसकी फाइनल रिपोर्ट लखीमपुर में दाखिल हो गई थी पहले लगभग एक महीना पहले, तीन केस में हमने कल दाखिल कर दिया। আর সেয়া আমি ইতিমধ্যে সিবিআইর বিষয়ে মন্তব্য করা আপনার আগবালো। আবর্ত ভবনত ইমান দিনে বাহর পাতি আছে, সকলে প্রশ্ন উত্থাপিত করেছিল যে সিবিআইর তদন্ত লেহেমিয়া হয়েছে, সিবিআইয়ে হয়তো এই বিষয়টির উপর উত্তর নিদিবই নাকি, সেই বিষয়টুক মন্তব্য করার সকলো বিরত আছে কারণ সিবিআইর কাম। আর পরবর্তী সময়ত সিবিআইয়ে ইতিমধ্যে তিনখনক অভিযোগনামা দাখিল করা বলে শেহতীয়াক জানি গেছে। এই মুহূর্তের আটাইতক ডর খবর জুনমণি রাভার মৃত্যুর তদন্তর অভিযোগনামা দাখিল করা হয়েছে তিনখনক, আর সেয়া এটা আদালতর দ্বারস্থ হয়েছে, আদালতে কি রায় দিয়ে সে পরবর্তী সময় লক্ষণীয় হব। কিন্তু এই মুহূর্তের ডর খবর হয়েছে চার্জশিট দাখিল করা হয়েছে তিনখনক জুনমণি ঘটনার, জুনমণি রাভার মৃত্যুর ঘটনার চার্জশিট। দুপুরের সংবাদের পরবর্তী অংশ যাওয়ার পূর্বে লোক এটা বিরতি।